নমস্কাৰ মই নাম অনু কল সকলো ছাত্ৰলৈ আমাৰ চেনেললৈ স স্বাগতম জনাইছোঁ আজি আমি ক্লাছ নাইনৰ ফাৰ্ষ্ট ইনিট্ৰেঞ্চ এক্সামৰ চিলেবাছখিনি কি আমি সেইখিনি আলোচনা কৰিম লগতে তোমালোকৰ ফাৰ্ষ্ট ইনিট্ৰেঞ্চ এক্সামটো অহা এক জুন তাৰিখৰ পৰা আঠ জুন তাৰিখৰ ভিতৰত অনুষ্ঠিত কৰিব দিছে ছেবাৰ একাডেমিক ছেচনৰ মতে দুহেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ চ' এতিয়া আমি ষ্টাৰ্ট কৰিম ক্লাছ টাইনৰ অসমীয়াৰ এম আই এলৰ কাৰণে কি কি পাত চাব লাগিব অন্যৰ প্ৰতি ব্যৱহাৰ শিশুলীলা তাৰপৰা বিপৰীত শব্দ ৰচনা আৰু তোমালোকৰ এখন কিতাপ আছে তোমালোক অসমীয়াৰ বৈচিত্ৰময় অসম সেই বৈচিত্ৰময় অসম পাতটোৰ তোমালোকে তোমালোকৰ চাব লাগিব পাতটো তোমালোকে আহোমসকল সেই পাতটো তোমালোকে ভালকৈ পঢ়িব লাগিব গুৰু বিৰ কাৰণে হনুমন্তৰ লংকা দৰ্শন পাতটো চাব লাগিব ঠিক আছে এইখিনি টিক্সখিনি মাৰি লোৱা নেক্সট আৰু মই চাই দি আছোঁ নেক্সট তোমালোকে বাকীখিনি তোমাৰ চাই ল'বা যাৰ যাৰ যি চাবজেক্ট আছে ঠিক আছে ইংলিছৰ কাৰণে কি চাব লাগিব ইংলিছৰ কাৰণে মেইনলি তোমালোকে ডি ডি ডে ডি ফান দে হেড ডি ফান ডি হেড চাব লাগিব এই পাটটো ভালদৰে টেনথ চাব লাগিব আৰু স্প'কেন ইংলিছৰ লেভেল ওৱান আৰু লেভেল টু চাব লাগিব স্প'কন ইংলিছ বুলি ক'লে তোমালোক এটা এপ আছে প্লে' ষ্ট'ৰত সেই এপটো তোমালোকে ডাউনলোড কৰিব লাগিব ঠিক আছে তাৰপিছত তোমালোকে ভাবিছা কিয় এটাহে পাত দিছে নেকি নহয় আৰু আছে এইখিনি তোমাক চিন টিক চিন মাৰি ল'বা দি ফেন দে হেড পাৰ্ট টু তোমালোকে কিতাপত টিকচিন মাৰি ল'বা ঠিক আছে ক্লাছ নাইনৰ নেক্সট তোমালোকে জেনেৰেল মেথছৰ কাৰণে অংকৰ কাৰণে ৰিভিজন চেপ্টাৰটো তোমালোকে টিকচিন মাৰি ল'বা আৰু লেচন ওৱান তোমালোকে টিকচিন মাৰি ল'বা ছাইন্সৰ ক্ষেত্ৰত তোমালোকে লেচন ওৱান লেচন ফাইভ তোমালোকে কিতাপত টিক্সিন মাৰি ল'বা ছ'চিয়েল ছাইন্সৰ সমাজ বিজ্ঞানৰ হিষ্ট্ৰী পাঠৰ ঠিক আছে হিষ্ট্ৰি কিতাপখন যে আছে হিষ্ট্ৰি কিতাপখনৰ লেচন ওৱানটো চাব লাগিব আৰু জোগ্ৰাফি কিতাপখন যে আছে ভূগোলৰ কিতাপখনৰ লেচন ওৱানটো তোমালোক দৰকাৰ হ'ব ঠিক আছে তাৰপিছত হিন্দীৰো ছেম তেনেকৈ মই কৈ যাওঁ নাই হিন্দীখিনি এডভান্সৰ ক্ষেত্ৰতো ছেম তোমালোকে কি কৰিব লাগিব দেখা পাইছা যে ৰিভিজনটো চাব লাগিব আৰু লেচন ওৱান চাব লাগিব তাৰপিছত যাৰজাৰ ইলেক্ট্ৰিক ছাবজেক্ট তোমালোকৰ হেৰি আছে হিষ্টৰি আছে চেপ্টাৰ ওৱান চাব লাগিব জিঅ্ৰাফিৰ যাৰ্জাৰ আছে ভূগোল তোমালোকে চেপ্টাৰ ওৱান চাব লাগিব কম্পিউটাৰ চাইন্স যাৰ্জাৰ আছে তোমালোকে চেপ্টাৰ ওৱান চাব লাগিব ঠিক আছে আৰু এটা নতুন তোমালোকে এবাৰ দেখা পাইছা যে এটা কি আহিছে নতুন ছাবজেক্ট ইলেক্ট্ৰিক চাবজেক্ট সেইটো হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বুলি এটা ৰবটিক কি আছে তোমালোকৰ এটা হিলাইচেঞ্চ আছে যদি এইটো কাৰোবাৰ আছে তেনেহ'লে এইটো তোমালোকে চাই থবা ঠিক আছে তাৰপাছত মই কৈছোঁ যিহেতু আমাক কি কৈছে জুন জুলাইলৈ আমাক চাব লাগিব যিহেতু আমাৰ জুনত কি হ'ব পৰীক্ষাটো হ'ব কি পৰীক্ষা তোমালোকৰ ফাৰ্ষ্ট এণ্ট্ৰেন্স এক্সাম এতিয়া আৰু চাব আমি চাব লাগিব যে আৰু অসমীয়া চাল' ঠিক আছে তোমালোকে অসমীয়া আৰু এটা পাত চাব লাগিব সেইটো হৈছে তোমালোকৰ অন্ধবিশ্বাস আৰু কু সংস্কাৰ নেক্সট তোমালোকৰ সময় নতবিধি আৰু চতবিধি ঠিক আছে তাৰপিছত তোমালোকে দ্ৰুত পাঠৰ তোমালোকে যিখন বৈশিষ্ট্য মহ সংগীতাখন আছে তাৰে কাছাৰৰ জনগোষ্ঠীসকল চাব লাগিব কাৰ্বিসকল চাব লাগিব আৰু ৰচনা চাব লাগিব ৰচনা ইন ট্ৰেষ্টত নাহে কিন্তু তোমালোকৰ হাফিল এক্সামত ৰচনা আহিব চ' সেইকাৰণে ৰচনাখন চাই থ'বা ঠিক আছে ফা ইণ্ডিটাৰেষ্টত তোমালোকৰ ৰচনা নাহে বাৰু যিহেতু ইণ্ট্ৰেছটো তোমালোকৰ পোন পঞ্চাছ নম্বৰ হ'ব কিছুমান ডিষ্ট্ৰিকত পঁচিছ নম্বৰ হ'ব ঠিক আছে তাৰপিছত আৰু এটা পাত চাব লাগিব ইংলিছৰ কাৰণে কি চাব দি চাউণ্ড অফ মিউজিক এই লেচনটো চাব লাগিব কিতাপখনত ঠিক আছে দি ৰ'ড নট টকেন কিতাপখন চাব লাগিব ঠিক আছে আৰু কুৱেশ্যন পেটাৰ্ণ এইবোৰ তোমালোকৰ হেৰিত আহে তোমাৰ ইণ্ট্ৰেন্স এক্সাম নাহে কিন্তু তোমালোকৰ চিলেবাছৰ যিমতে দিয়া আছে হাফেলী এক্সাম আহি যাব ঠিক আছে জেনেৰেল মেথমেটিক্সৰ লেচনটো চাব লাগিব জেনেৰেল ছাইন্সৰ কাৰণে লেচন এইট লেচন টু ছ'চিয়েল ছাইন্সৰ কাৰণে পলিটিক পলিটিকেল যোনটো পাট আছে ৰাজনৈতিক খণ্ট তাৰে লেচন ওৱান আৰু ইকনমিক খণ্টৰ যোনটো ৰাজনৈতিক অৰ্থনৈতিক বিজ্ঞানৰ যোনটো পাঠ আছে সেই পাটটোৰ তোমালোকে লেচন ওৱানটো চাব লাগিব দৰকাৰী ঠিক আছে এইখিনিয়ে আৰু এই বেলেগ তোমালোকে চাম বুলি ভাবা তেনেহ'লে চাব পৰা এইখিনি চালেই তোমালোকৰ ইণ্টাৰেষ্টৰ কাৰণে হৈ যাব ঠিক আছে আমি নেক্সট চেপ্তাৰত আমি আলোচনা কৰিম যে তোমালোকে বাকী কেনেকৈ কি পঢ়িব লাগিব আলোচনা কৰিম ধন্যবাদ